Hello friends, কি খবৰ আপোনালোকৰ আমাৰ ভালে মোৰ চেনেলৰ অন্য এটা ভিডিঅলে আপোনালোক সকলোকে স্বাগতম জনাইছো আজি মই আপোনালোকৰ মাজলৈ খুব এটা সুন্দৰ ৰেচিপি লৈ আহিছো তেনেহলে পলম নকৰি বলক যাও মোৰ এই ৰেচিপিটোৰ মাজলৈ এয়া একেবাৰে সৰু সৰু সাইজৰ যেটো পিয়াজ ভালদৰে বাকলি গুচাই ধুই ললো আৰু এয়া মিষ্টাৰে মোক কাটি অলপমান সহায় কৰি দিছে মন কৰক তেও পিয়াজখিনি কেনেদৰে কাটিছে এনেদৰে কটা পিয়াজৰ আচাৰৰ মই আগতে আপোনালোকক এটা ৰেচিপি দিছিলোঁ ঠিক তেনেদৰে আপোনালোকে পিয়াজটো কাটি লব একেবাৰে ভিতৰলৈকে নাকাটিব একেবাৰে যদি ভিতৰলৈকে কাটে তেনেহলে পিয়াজখিনি দুভাগ হৈ যাব হেতু কাৰণে পিয়াজটো কাটোতে মন কৰিব যাতে পুৰা ভিতৰলৈকে কাট খাই না যায় ওপৰতে অকণমান কাটি লব এয়া সব গুটি পিয়াজখিনি মই আপোনালোকক আকৌ এবাৰ দেখুৱাই দিছো মই কেনে ধৰণে কাটিছিলু ঠিক এনে ধৰণে কাটি লব আনফালে ইয়া মছলাখিনি ৰেডি কৰি লওঁ আহক এক চামুচ লৈছো জিৰা গুড়ি এক চামুচ লৈছো ধনিয়া গুড়ি এক চামুচ লৈছো গৰম মছলা এক চামুচ লৈছো চিকেন মছলা আৰু অকণমান লৈছো হালধি পাউডাৰ গুটিখিনি একেলগে এতিয়া মিক্স কৰি লওঁ আৰু মিক্স কৰাৰ পিছতে অকণমান পানী দি মই এই মছলাখিনিৰ এটা ঘোল তৈয়াৰ কৰি লম একেবাৰে বহুত বেছি পানী দিয়া নাই মন কৰক কিমানখিনি মই পানী দিছো মছলা যিমানখিনি আছে সিমানটো অনুপাতে মই পানীখিনি দিছো কিমান পনীয়া হৈ আছে চাওক এইখিনি এতিয়া মই অকণমান ভালদৰে মিক্স কৰি পেলাই থৈ দিম আৰু এইফালে মই কেৰাহী পাতি লৈছো কেৰাহী গৰম হোৱাৰ পিছতে মই জোখমতে দি দিছোঁ মিঠাতেল মিঠাতেলৰ পৰিমাণটো অকণমান বেছিকৈ দিব লাগিব কিয়নো এইখিনি মিঠাতেলত এতিয়া পিঁয়াজখিনি যিহেতু ফ্ৰাই কৰিব লাগিব আৰু এয়া মই পিঁয়াজখিনি দি দিলোঁ তেলত এতিয়া লাহে লাহে মই পিঁয়াজখিনি লৰাম বেছি জোৰকে নলৰাওঁ বেছি জোৰকে যদি লৰাই দিয়া যায় নহয় পিঁয়াজখিনি অকণমান ভাগি যোৱাৰ চান্স আছে সেইটো কাৰণে লাহে লাহে মই পিঁয়াজখিনি লৰাইছোঁ বেছিকৈ লৰাই নাথাকিব অকণমান ভজা হোৱাৰ পিছতে এয়া চাওক খুব এটা সুন্দৰ কালাৰ আহিলে মোৰ পিছে এটা দুটামান অকণমান এয়া এৰাই গৈছে মন কৰিব গোটেইখিনি যাতে এৰাই নাযায় এটা দুটা এৰাই গ'লে কোনো কথা নাই বাৰু খালি গোটেইখিনি পিঁয়াজ এৰখাই নগ'লেই হয় এয়া চাওক মই ওচৰৰ পৰা দেখুৱাই দিছোঁ কিমান এটা সুন্দৰ কালাৰ আহিছে এতিয়া তেলৰ পৰা মই এখন প্লেটত গোটেই পিঁয়াজখিনি কাঢ়ি লৈছোঁ আৰু একেখিনি তেলতেই হৈ যাব এতিয়া বেলেগকৈ আৰু তেল দিব নালাগে ইয়াতে দি দিছোঁ কেইটামান কালজিৰা গোটা জিৰা আৰু কেইটামান চফ এয়া অকণমান গৰম তেলখিনিতে দি পেলাই মই লৰাই লৈছোঁ আনফালে লৈছোঁ এটা মিডিয়াম চাইজৰ পিঁয়াজ আৰু এটা দীঘলীয়া যিটো অকণমান জ্বলা ভাৱ থাকে কেপচিকাম সেইটো মিডিয়াম চাইজৰ পিঁয়াজটো একদম মই সৰু সৰুকৈ কুটি লৈছোঁ আৰু একেখিনি তেলতে এয়া দি দিছোঁ দি হোৱাৰ পিছত অকণমান সময় মই লৰাইছোঁ মন কৰিব যাতে গোটেই পিঁয়াজখিনি দেৰি নাযায় দেৰি যদি যায় তেনেহ'লে অকণমান পিঁয়াজখিনি তিতা তিতা ভাৱ এটা আহিব তেতিয়া টেষ্টটো একদম বেয়া হৈ যাব অকণমান ভজা হোৱাৰ পিছতে যিটো মই কেপচিকাম এনেদৰে গোল গোলকৈ কাটি ৰাখিছিলোঁ সেই কেপচিকামখিনি মই ইয়াতে এয়া দি দিলোঁ এতিয়া যিটো মই মছলাৰ ঘোল বনাই ৰাখিছিলোঁ ভাজি ৰখা পিঁয়াজ আৰু কেপচিকামখিনিৰ ওপৰতে এয়া দি দিলোঁ মন কৰিছেনে মছলাৰ ঘোলটো ইমান ডাঠ হৈ গ'ল প্ৰথমতে কিমান পনীয়া হৈ আছিলে সেইটো কাৰণে ৰেচিপিটো তৈয়াৰ কৰাৰ আগে আগে আপোনালোকে মছলাৰ ঘোলটো ৰেডি কৰি ল'ব তেতিয়া এনেকুৱা ডাঠ হৈ যাব এয়া মই ভালদৰে লৰাই লৈছোঁ মন কৰকচোন ইমান ধুনীয়া কালাৰ এটা আহিছে বেছি ভাজিব লগা হোৱাই নাই আৰু চাওক পানীখিনি শুহি আহিছে তেল বিৰিঙিছে আৰু সেইখিনি সময়তে মই জোখমতে নিমখ দিছোঁ নিমখখিনি দিয়া হোৱাৰ পিছতো ভালদৰে অকণমান মই লৰাই দিছোঁ এইখিনি হৈছে তেতেলী আপোনালোকে ইয়াতে তেতেলীৰ যিটো কিনা পেষ্ট পায় সেই পেষ্টটো দিব পাৰে মোৰ যিহেতু নাছিলে সেইটো কাৰণে মই কেইটামান তেতেলী মই এনেদৰে পানীত তিয়াই ৰাখিছিলোঁ তাৰপিছতে তেতেলীৰ যিখিনি পানীখিনি ওলাইছিলে সেই পানীখিনি মই ভাজি ৰখা মছলাখিনিৰ ওপৰতে দি দিলোঁ যদি আপোনালোকে ইচ্ছা কৰে তেনেহ'লে ইয়াত আপোনালোকে দৈও দিব পাৰে ফেটি লৈ পেলাই কিন্তু দৈৰো টেষ্টটো বেলেগ আহিব তেতেলীৰো টেষ্টটো বেলেগ আহিব সেইটো কাৰণে আপোনালোকে যিটোৱে ইচ্ছা কৰে সেইটোৱে দিব পাৰে কিন্তু দৈ আৰু তেতেলী দুয়োটা একেলগে দি নিদিব একদম টেষ্টটো বেয়া হৈ যাব দুয়োটা টেঙা বেলেগ বেলেগ হ'ব আৰু অকণমান চেনি দি দিছোঁ চেনি দিলে টেষ্টটো আৰু অলপমান ধুনীয়া হ'ব মই যিয়েই নবনাওঁ চেনিটোতো অকণমান দিওঁৱেই এইখিনি মছলা ভজা হোৱাৰ পিছতে এতিয়া যিখিনি ভাজি ৰখা পিঁয়াজ আছিলে পিঁয়াজখিনি এয়া মই মছলাখিনিৰ ওপৰত দিলোঁ দি হোৱাৰ পিছত একদম খুব লাহে লাহে লৰাইছোঁ কিয়নো পিঁয়াজখিনি একদম ফ্ৰাই কৰি লোৱাৰ পিছত কোমল হৈ আছে বেছি যদি জোৰচে লৰাই দিওঁ
তেনে হলে গুটি পিয়াজখিনি দুভাগ হৈ যাব তেতিয়া ভাল না লাগিব গুটা গুটা হৈ থাকিলে দেখিও ভাল লাগিব খায়ো ভাল লাগিব আপোনালোকে বাৰু এটু পিয়াজৰ সবজি আগতে কিতেবা খাইছিলে নে যদি নাই খোৱা তেনে হলে এবাৰ ট্রাই কৰি চাবছোন মই একদম উছৰৰ পৰা দেখুৱাই দিছো সাকছোন দেখি বলে ইমান ধুনিয়া হৈছে যদি নাই খোৱা এবাৰ ট্রাই কৰি চাব ৰুটি ভাত বা পোলাও সবৰ লগতে আপোনালোকে খাব পাৰিব আৰু গেছটো অফ কৰাৰ আগে আগে মই অকণমান কুটা ধনিয়া ইয়া ওপৰত দি দিছো এয়া চক মোৰ পিয়াজৰ সবজি ৰেডি হৈ গল যদি আপোনালোকৰ মোৰ ভিডিঅটো আজি ভাল লাগিলে তেনেহলে লাইক কমেন্ট শেয়ার আৰু সাবস্ক্রাইব কৰি দিব আজি লৈ আহো ধন্যবাদ।